নমস্কাৰ বন্ধুসকল, আসসালামু আলাইকুম। আপোনাৰ কেনেকুৱা আছে জনাব। এয়া মোৰ ছোৱালীজনীয়ে লিখিবলৈ লৈ গোটেই কিতাপ বহীখন দেখিছে, লিখি আছে। তাই এডাল পেঞ্চিল লৈছে। মোৰ কেমেৰাটো ভাল নহয় দেখি, ইমানটা ধৰিব পৰা নাই। এয়া চা ফালি পেলালে। আপোনালোকে মোৰ ছোৱালীজনীৰ কাৰণে আশীৰ্বাদ আৰু দোৱা কৰিব যাতে মোৰ ছোৱালীজনী ভালে থাকে। আৰু মোৰ ছাবস্ক্ৰাইব নকৰেচোন, আপোনালোকে ছাবস্ক্ৰাইব কৰিব, তেতিয়াহে মই ভাল ভাল ভিডিঅ' দিবলৈ উৎসাহ পাম। এয়া মোৰ ছোৱালীজনী চব ফালি পেলালে, চাওক। এয়া খং উঠি গ'ল, খং উঠি চব ফালি কৰি বিচনাত বহি আছে, অকলে, কোনো নাই ঘৰত। ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ।